নমস্কাৰ, অসম পুলিচ, আৰ্মি, নৌসেনা, পিএনআৰডি, ৰেলৱে, স্বাস্থ্য আৰু বেংক এই আটাইখিনি বিভাগৰে বৰ্তমান সময়ত 39,880 পদৰ এপ্লাই খুলি দিয়া হৈছে। এক কথাত বৰষুণৰ দৰে এই ভেকেঞ্চিসমূহ মুকলি কৰি দিছে চৰকাৰে। যদি আপোনালোকে আবেদন কৰিব বিচাৰে, যাক যি বিভাগত চাকৰি লাগে সেই হিচাপে আপোনালোকে আবেদন কৰিব পাৰিব। পুলিচ, আৰ্মি, নৌসেনা, পিএনআৰডি, ৰেলৱে, স্বাস্থ্য আৰু বেংক বিভাগত বৰ্তমান সময়ত। এই ভিডিঅ'টি চালে আপোনালোকে সকলোখিনি তথ্য এই ভিডিঅ'তে স্পষ্টকৈ পাব। ভিডিঅ'টি অকণমান চাই স্কিপ কৰি গুচি নাযাব। আটাইকেইটা বিভাগৰে আপোনালোকক ডিটেইলছত আপডেটখিনি দিয়া হ'ব। ভিডিঅ'টি শেষলৈকে মোৰ সৈতে চাব। আৰু যদি আমাৰ চেনেলত আপোনালোকে প্ৰথমবাৰ আহিছে, চেনেলটি ছাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'ব, তেতিয়া কি হ'ব, মই ভিডিঅ' দিলে এনেকুৱা দৰকাৰী আপোনালোকে নটিফিকেশ্যন পাই থাকিব। তো ফ্ৰেণ্ডসকল, পুলিচৰ পৰা আৰম্ভ কৰিছোঁ। চিভিল ডিফেন্স এণ্ড হোমগাৰ্ড আছামৰ 269 ভেকেঞ্চিৰ অনলাইন হৈ আছে। 15 February লাষ্ট ডেট হয়। আপোনালোকে ডেছক্ৰিপশ্যনত ফুল এডভাৰ্টাইজমেণ্ট ডিটেইলছৰ লিংকছ পাব, ডাউনলোড কৰি চাব। নেক্সট ফ্ৰেণ্ডসকল, ইণ্ডিয়ান আৰ্মিৰ অগ্নিবীৰ ভেকেঞ্চি অল অভাৰ ইণ্ডিয়াত প্ৰায় 24,000 ভেকেঞ্চি আছে, অনলাইন হৈ আছে। 10th pass, 12th pass, ডিগ্ৰী পাছ, আপোনালোক সকলোৱে বয়স মিলিলে আবেদন কৰিব পাৰিব। 22 March লাষ্ট ডেট হয়। ডেছক্ৰিপশ্যনত সম্পূৰ্ণ এডভাৰ্টাইজমেণ্ট ডিটেইলছৰ লিংকছ উপলব্ধ আছে। নেক্সট ফ্ৰেণ্ডসকল, নৌসেনা অৰ্থাৎ ইণ্ডিয়ান কোষ্টগাৰ্ডৰ 260 নেভিক জেনেৰেল ডিউটি ভেকেঞ্চিৰ 12 with science pass আবেদন কৰিব পাৰিব। এপ্লাই চলি আছে। 27 February লাষ্ট ডেট। ডেছক্ৰিপশ্যনত ফুল এডভাৰ্টাইজমেণ্ট ডিটেইলছৰ লিংকছ উপলব্ধ আছে। নেক্সট, SIPRD অৰ্থাৎ ষ্টেট ইনষ্টিটিউট অফ পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট অসমৰ বৰ্তমান সময়ত অনলাইন হৈ আছে। 23 February লাষ্ট ডেট। ডেছক্ৰিপশ্যনত ফুল এডভাৰ্টাইজমেণ্ট ডিটেইলছৰ লিংকছ উপলব্ধ আছে। নেক্সট, ৰেলৱে ৰিক্ৰুইটমেণ্ট বোৰ্ডৰ 5,696 এছিষ্টেণ্ট লোকপাইলট পদৰ অনলাইন হৈ আছে। 10 with ITI থকাসকলে আবেদন কৰিব পাৰিব। 19 February লাষ্ট ডেট। ডেছক্ৰিপশ্যনত ফুল এডভাৰ্টাইজমেণ্ট ডিটেইলছৰ লিংকছ উপলব্ধ আছে। ইয়াৰ বাহিৰেও বন্ধুসকল, এই ফেব্ৰুৱাৰী মাহতে ৰেলৱে বিভাগত টেকনিচিয়ানৰ আৰু 9,000 ভেকেঞ্চি আহিব। এপ্লাই আপোনালোকে এপ্ৰিলত কৰিব পাৰিব অনলাইন যোগে। তো অহাৰ লগে লগে আপডেট পাব। আমাৰ চেনেলটি যদি ছাবস্ক্রাইব কৰা নাই কৰি ল'ব। নেক্সট ফ্ৰেণ্ডসকল, মেডিকেল এণ্ড হেল্থ ৰিক্ৰুইটমেণ্ট বোৰ্ড অসমতো 526 ভেকেঞ্চিৰ অনলাইন চলি আছে বৰ্তমান সময়ত। লাষ্ট ডেট 23 February। ডেছক্ৰিপশ্যনত ফুল এডভাৰ্টাইজমেণ্ট ডিটেইলছৰ লিংকছ উপলব্ধ আছে। একেবাৰে শেষত, অসম কো অপাৰেটিভ এপেক্স বেংক লিমিটেডৰ 120 ভেকেঞ্চিৰ এপ্লাই চলি আছে। আপোনালোকে যদি ডিগ্ৰী কৰিছে, 45% মাৰ্কছ আছে, তেনেহ'লে আবেদন কৰিব পাৰিব। 650 এপ্লিকেশ্যন ফি হয়। লাষ্ট ডেট 25 February। আপোনালোকে এই 8473859389 হোৱাটছআপ নাম্বাৰত যোগাযোগ কৰিব পাৰে এপ্লাইবিলাক কৰিবলৈ। আমাৰ ডেছক্ৰিপশ্যনত হোৱাটছআপ গ্ৰুপ, টেলিগ্ৰাম গ্ৰুপ বা হোৱাটছআপ চেনেলৰো লিংকছ দিয়া আছে। আপোনালোকে জইন হৈও মোক এই নাম্বাৰত মেছেজ কৰিব পাৰিব পাৰ্চনেলি। আনহাতে আপোনালোকে আহি থকা 3rd grade, 4th grade বা পুলিচ নিযুক্তিৰ বাবে কমন নোটৰ PDF পাব। পুৰণি প্ৰশ্নকাকত 2000-2021 চনলৈ বহু কষ্টৰে সংগ্ৰহ কৰি প্ৰস্তুত কৰা এই কমন নোটৰ PDF আপোনালোকে যদি অধ্যয়ন কৰে, এক্সামত কমন পাব। যোৱা এক্সামবিলাকত যথেষ্ট ল'ৰা ছোৱালী এই নোট পঢ়ি সফল হৈছিলে। 8473859389 এই হোৱাটছআপ নাম্বাৰতে যোগাযোগ কৰি আপোনালোকে খুব কম মূল্যতে ক্ৰয় কৰি ল'ব পাৰিব। ফ্ৰেণ্ডসকল, এই ভিডিঅ'ত মই আপোনালোকক বৰ্তমান চলি থকা পুলিচ, আৰ্মি, নৌসেনা, PNRD, ৰেলৱে, স্বাস্থ্য আৰু বেংকৰ মুঠ 39,880 পদৰ সকলোখিনি ডিটেইলছ দিয়া হৈছে বুলি ধৰি লৈছোঁ। আপোনালোকে ভিডিঅ'টি কেনে পাইছে কমেণ্ট কৰি জনাব। যিকোনো সমস্যাৰ বাবে কমেণ্ট কৰিব, সেইমতে নেক্সট ভিডিঅ' আপোনালোকে পাব। ধন্যবাদ। জয় অসম, জয় হিন্দ।